Hello everyone, welcome to Adda247 Notice. So grade 3 আৰু grade 4 verification document verification যেহেতু চলি আছে লাষ্টলি আমাৰ DWE যোনটো verification আছিল হেতু হৈ গল এতিয়া নতুনকৈ এখন notification ওলাইছে যত SCRT verification আৰম্ভ হ'ব তো তাতে আপোনাৰ কি কি ডকুমেন্টস নিব লাগিব আৰু আপোনালোকৰ ভেন্যু ক'ত হ'ব আমি এইখিনি ডিসকাস কৰিম এইটো ভিডিও থ্ৰুদি তো লেটস ষ্টাৰ্ট আৱাৰ সেশন প্ৰথমে যোনখন নটিচ ওলাইছে চাই ল'ব ষ্টেট কাউন্সিল অফ এডুকেশ্যন ৰিচাৰ্চ এণ্ড ট্ৰেইনিং যোনটো SCRT তো এখন notice number হয় it is for information of all the concerned that the document of verification of candidates select by the state level মানে SCRT grade 3 আৰু grade 4 পোষ্ট একেলগে হ'ব in different categories of post under the directorate of SCRT 20 তাৰিখে হ'ব 28 May হ'ব আৰু টাইম হ'ল 10 AM onwards conference hall of SCRT ASSAM কাহিলীপাৰাত হ'ব the candidate must attend the document verification along with the original document and a self-attested copy of the set of the following মানে অৰিজিনেলৰ লগতে আপোনালোকক লাগিব জেৰক্স কপিৰ সেট এটা সেলফ এটেস্টেড নিজৰ সাইনৰ লগত তাৰ পিছতে কি লাগে অৰ ৰিলেভেন্ট অৰিজিনেল ডকুমেন্ট মানে মেট্ৰিকৰ পৰা যিমান ডকুমেন্ট আছে গোটেইখিনি লাগিব কপি অফ অনলাইন এপ্লিকেশন যোনটো এপ্লিকেশন আছিলে আপোনালোকে যোনটো এপ্লিকেশনৰ থ্ৰু দি আপোনালোকে পালে ইয়াতে আৰু নেক্সট হ'ল এডমিট কাৰ্ড যোনখন এডমিট কাৰ্ডে আপোনালোকে এক্সাম হলত গৈছিলে নীট ফৰ কম্পিউটাৰ টেষ্ট বা যোনখন আপোনাৰ ৰিটেন এক্সামৰ কাৰণে আছিলে সেইখন আধাৰ কাৰ্ড পেন কাৰ্ড গোটেইবোৰ ওৱান পাছপোৰ্ট সাইজ ফটোগ্ৰাফ এই দুখন সবতকৈ ইম্পৰ্টেণ্ট হয় নাপাহৰিব অনলাইন এপ্লিকেশন আৰু এডমিট কাৰ্ড যদি মানে ক'ৰবাত ৰাখিছেও উলিয়াই ল'ব যিহেতু যোনবিলাক ভেৰিফিকেশ্যন চলি আছে ফৰ DWE তাতে মেইনলি ফাৰ্ষ্ট এই দুখন ডকুমেণ্টে চাইছে বাকীবিলাক আপোনাৰ পিছত চাইছে এই দুখন ডকুমেণ্ট চাইছে যে এই দুখন আপোনাৰ আছেনে নাই আৰু আপোনাৰ হয়নে নহয় এই দুখন The list of candidates will be available in the office website of the director of SCRT. Only the candidate will be allowed inside the venue. Signed by Nirada Devi, dated কালি এখন দিছে তো আপোনালোকৰ অকল যোনজন ক্যান্ডিডেট হয় তেওঁৰ ভিতৰত যাব পাৰিব আৰু লিষ্ট অফ ক্যান্ডিডেট আমিও ইয়াতে কিছু এটা আমি দেখাইছো আৰু বাকি যোনটো ইভেন্টৰ ৱেবসাইট হয় SCRT নিজৰ ৱেবসাইট তাতে পাই যাব ইয়াতে আমি গ্ৰেড 3 আৰু গ্ৰেড 4 কিছু দিছো যেনেকৈ ফাৰ্ষ্ট নাম যোনটো হ'ল কৰিমগঞ্জৰ হয় তেওঁ সুবৰ্ণা আলম চৰাইদেউৰ আছে বুদ্ধিস্মিতা দাস কামৰূপ মেট্ৰোৰ আছে এজন দীপক চেত্ৰী এনেকৈ বহুত জোনৰ আছে আৰু গোটেইবোৰ একেলগে আছে আৰু পোষ্টবোৰ দিছে LDA মেট্ৰন লাইব্ৰেৰিয়ান গোটেইবোৰ ইয়াতে দিয়া আছে তো সেনেকৈ আপোনালোকে আহিব 20 তাৰিখ হয় 10 AM onwards এখন হ'ল গ্ৰেড 3 পোষ্টৰ লিষ্ট আৰু এখন হ'ল গ্ৰেড 4 পোষ্টৰ ইয়াতে আপোনাৰ পিয়ন হোষ্টেল কুক জুগল লাইব্ৰেৰী গোটেইখিনি ইয়াত আছে ইয়াতে আপোনাৰ লখিমপুৰৰ পৰা আৰম্ভ হৈছে দীপজ্যোতি ফুকন হোজাইৰ সত্যজিৎ দাস তো গোটেইখিনি আপোনালোকে যিমান ষ্টুডেণ্ট আছে গোটেইবোৰ ইয়াতে আহিব আৰু টাইম সবৰে সেম হয় 20 তাৰিখ 10 AM onwards তো যিমান ইম্পৰ্টেণ্ট ডকুমেণ্ট আছে গোটেইখিনি উলিয়াই লওক আৰু জেৰক্স কপিটো লৈ যাব নাপাহৰিব জেৰক্স কপি সবৰে লাগিব ৰাইট ফ্ৰম ইয়ৰ মেট্ৰিক হাই ছেকেণ্ডেৰী ডিগ্ৰী বা আপোনাৰ যি ডকুমেণ্ট দিছিলে ফৰ ইয়ৰ এক্সাম গোটেইবোৰ আৰু মেইন যোনখিনি হ'ল সেইটো হ'ল আপোনালোকৰ এডমিট কাৰ্ডখন আৰু যোনখন এপ্লিকেশ্যন ফৰ্ম সেইখন নাপাহৰিব বিকজ এই দুখন ফাৰ্ষ্ট চাইছে তাৰপিছত বাকী ডকুমেণ্টবোৰত কৈছে তো আপোনালোকৰ যদি ইয়াতে কিবা হেল্প লাগে ইন এনি মানে নাম বিচৰাত বা আপোনালোকৰ এই লিষ্ট ডাউনলোড কৰাত তেন্তে আমাৰ নিশ্চয় সুধিব ইন আৱাৰ কমেণ্ট ছেকশ্যন থেংক ইউ এভৰিৱান ফৰ ৱাচিং আৰু মই ইয়াৰ মাজতে ক'ব বিচাৰিছোঁ যে আমাৰ ফ্লেছ চেল চলি আছে এভৰিথিং হুইচ ইজ আণ্ডাৰ 1299 এতিয়া চব বেটছ আপোনাৰ আছে APSC DME BTC ADRE CTET গোটেইবোৰ 1299 দি আছে আৰু DME যোনটো বেটছ দিছ ইজ অলছ' ইজ নাও ইন 1299 ইউ কেন ইউজ দ্য কোড Y771 to get more discount. Thank you everyone.